উন্নতির পথত আগবাড়ি কারণে মানুষের কথা কয়, সংযোগী মানুষের কথা কয়। এই সরকারখানে বেশিকে মূল্য বৃদ্ধি, ইন্ধনকে ধরি মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালক সকিয়াই দিব আহিছো। এই কার্যসূচী মই আগভাগ দলিব কারণে আৰু আজি তিথাপুৰৰ মহকুমাত মহকুমা সমিতি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মহকুমা সমিতিৰ উদ্যোগত আজি আমি এক প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ। আমি কাৰ্যসূচী যোগেদি এই কথাটো আমি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আমি স্পষ্ট ৰূপত জনাই দিবৰ কাৰণে আহিছোঁ যে আকাশলংঘী যি মূল্য বৃদ্ধি হৈছে, এই মূল্য সামগ্ৰীৰ নিয়ন্ত্ৰণ কৰিব লাগিব, মূল্য নিয়ন্ত্ৰণ কৰিব লাগিব, হ্ৰাস কৰিব লাগিব, তাৰ দাবী লৈ আমি আহিছোঁ। দ্বিতীয় কথাটো হ'ল মাইক্ৰ ফাইনেন্সৰ নামত যি ইতিমধ্যে অনীতি আৰু অন্যায় আৰম্ভ হৈছে, আমাৰ গাঁৱৰ মানুহবিলাকে আজি কিন্তু আটাইতকৈ দুখ কষ্ট পাইছে, আমাৰ মানুহবিলাকে আত্মহত্যা পৰ্যন্ত কৰিবলৈ বাধ্য হৈছে এই মাইক্ৰ ফাইনেন্সৰ দাদাগিৰি আৰু ভয় ভাবুকিৰ ফলশ্ৰুতিত। গতিকে আমি আজি আজি আমি এই আন্দোলন কাৰ্যসূচী হাতত লৈছো, আমি স্পষ্ট ৰূপত জনাই দিছো যদি মাইক্ৰ ফাইনেন্সৰ এই দাদাগিৰি বন্ধ নহয়, মাইক্ৰ ফাইনেন্সৰ যদি ঋণ তেওঁলোকে পৰিশোধ কৰি নিদিয়ে, তেনেহ'লে অনাগত দিনত আৰু ভয়াৱহ আন্দোলন হৈ উঠিব। এতিয়া শেহতীয়াকৈ দেখিছো তিতাবৰ মহকুমাত উন্নয়নৰ বহুত ফুকুলা চৰুবৰ কথা কয় এইখন চৰকাৰে। এতিয়া গোটেই ফুকুলা চৰুবটো ওলাই গৈছে, তিতাবৰলৈ আহক, তিতাবৰলৈ আহিলে গম পাব পথবিলাকৰ উন্নতি কেনেকুৱা ধৰণৰ হৈছে। এতিয়া মানুহ খোজকাঢ়িব যাব নোৱাৰা পৰ্যন্ত এটা ৰাস্তা পদূলি ইয়াৰ। গতিকে এইবিলাক এতিয়া মিছা কথা প্ৰতিশ্ৰুতিৰে এই মিছা কথা নামেৰে এই সভা সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰখনে কাম কৰিছে। গতিকে আমি আজি দাবী উত্থাপন কৰিছোঁ তেওঁলোকে এই সমস্যাবিলাকৰ যদি উচিত সমাধান নকৰে, অনাগত দিনত তীব্ৰৰ পৰা তীব্ৰতৰ আন্দোলন গঢ়ি তোলা হ'ব।